संध्या 7:20 41 सब एरिया आर्मी जो ब्रह्मपुत्र गेट आसे ताते एटा एक्सप्लोजन होइसिले। तार पिसोत आमी पुलिस फालोर परा आर्मी फालोर परा पीओ विजिट करा होल और पीओ विजिटो तो आमी देखिलु ताते एटा डस्टबिन आसिले ये बैडली डैमेज और जी जगह एक्सप्लोजन होइसिले ताते अलप गार्ड होइ गइसिले और वॉल्स ऑफ डैमेज मार्क्स आसिले। तार पिसोत इदिना राती हुआ कारणे ई तो कन्फर्म आसिले कि किबा एक्सप्लोजन होइसे किंतु एक्सप्लोजन आइदर ग्रेनेड आसे ना आईडी आसे ई तो कन्फर्म हुआ नासिले। नेक्स्ट दिना हमार एनआईए और फोरेंसिक एक्सपर्ट टीम आहिले और आर्मी और एटा एक्सपर्ट यूनिट आसे काउंटर एक्सप्लोजिव डिवाइस यूनिट ई दुटा हाई प्लाई पीओ विजिट करिले इन प्रेजेंस ऑफ जोरहाट पुलिस और थोरोली जेते सर्च करिले ताते जो ग्रेनेड और लीवर थाके ग्रेनेड और लीवर पुआ गोल ग्रेनेड और किसुमान बॉडी पार्ट्स और पीसेस पुआ गोल। तार पिसोत तो कन्फर्म होल कि ग्रेनेड लोबिंग आसे। ई हुआर पिसोत हमी एटा एफआईआर रजिस्टर करिलु जोरहाट पीएसओत केस नंबर 555/2023 अंडर सेक्शन 120B 121 120A 307 1013 ऑफ यूएपी एक्ट सेक्शन 3 ऑफ एक्सप्लोजिव एक्ट एंड सेक्शन 4 ऑफ प्रिवेंशन टू पीडीपीपी एक्ट। तार पिसोत अमार इन्वेस्टिगेशन स्टार्ट होल। इनिशियली आमी सीसीटीवी जो आसिले ब्रह्मपुत्र गेट 41 ए सब एरिया ऑफ आर्मी आमी सीसीटीवी फुटेज कलेक्ट करिलु किंतु सीसीटीवी फुटेज इमान क्लियर नासिल और किंतु एटा वस्तु इतो हमी टाइम तो हमी पालू ताते कि 7:20-7:21 माजोत एक्सप्लोजन होइसे और तार जस्ट एक्सप्लोजन आगत दूटा बाइक एटा स्कूटी एटा बाइक गोइसे। तार पिसोत अमार इन्वेस्टिगेशन आग बढ़िले हमी 41 सब एरिया दूटा फाले जिमान सीसीटीवी कैमरा आसिले सीसीटीवी कैमरार फुटेज हमी कलेक्ट करिलु और एनालिसिस करवा स्टार्ट होल। तार पिसोत हमी एटा बाइक नेरो डाउन करिलु कि ई बाइक होती ओनली दूजन लोरा आइसे हेलमेट पिंधी पलाय और इतो मोस्ट सस्पेक्टेड होबो पारे। जेते हमी बाइक हमार किसुमान जोराटो तो एक्सपर्ट आसे जो बाइक को मेक एंड मॉडल तो बहुत हुंकाला आइडेंटिफाई करिबो पारे इवन हमार प्रीवियस केसेज तो भी हेल्प करिसिले तो ई हेल्प करिले हमार कि ई तो पल्सर NS125 फेरी ऑरेंज कलर और बाइक होय और जेते हमी स्टेट वाइड डेटा तो उलालू ई बाइक और हमें पालू कि ऑलमोस्ट 5000 बाइक्स इनको आसे पूरा अखोमत। ये बाइक लॉन्च हुई थी 2021 और जोरहाट डिस्ट्रिक्ट 125 बाइक आसे इनको तो हमें एटा सॉलिड लीड ये आसे कि हमारे उस वक्त बाइक आसे किंतु बाइक केनको वेरीफाई करीम ये यार हमारे ऊपर एटा ये आई गई थी चैलेंज हो गई कि बाइक जिकोनो जगह पर आई पारे। तार पिसोत पेडलली हमें टेक्निकल एनालिसिस करी आसिलु हमार आरु टेक्निकल सिस्टम थाके और ह्यूमन इंटेलिजेंस कलेक्ट करी आसिलु जिमान रिसेंटली सरेंडर्ड अल्फा आसिले या उल्फा जुआ जो इंक्लिनेशन दिखाई सिले सोशल मीडिया तार लगत भी खुद पूछ अभ्यात आसिले। जेते हमी फर्दर सीसीटीवी एनालिसिस करिलु हमें गम पालू कि ई बाइक तो क्लब रोड होई प्लाय सिनेमारा तीन आली होई प्लाय टीटाबोर लगे गई सर टीटाबोर लगे हमें ट्रैक करिलु किंतु टीटाबोर पिसोत हमें ट्रैक करिबो नवारिलु तमार एटा सस्पेक्टेड एरिया आही गोल कि तो आइदर टीटाबोर बोरोला नहीं तो नेबरिंग एरिया ऑफ गोलाघाट होबो पारे। जेते हमें ये एरियार सब सस्पेक्टेड मानो और जेते हमें लिस्ट उलालू प्रीवियस कंडक्ट ये सब बिलाक तेत्या दीपांकर गोगोई एलियास टाइसेंग अखोम ताके भी खुद पुसो कांड माता होल और तार मोबाइल और डेटा एक्सट्रैक्शन करा होल लाहे लाहे तार व्हाट्सएप चैट्स और जिमान डेटा एक्सट्रैक्शन हासिल है हमें जेते ताके क्वेश्चन काउंटर क्वेश्चन करिलु ये हमक दूटा नाम कोले कि विराज कोसारी और अच्युत गोगोई ई एक्सप्लोजनोत आसे और ई खबर तो ई एटा एक्टिव उल्फा कार्डर आसे आइसेंग अखोम एलियास कनक गोगोई एलियास अभिजीत गोगोई सदिया अंबिकापुर और लोरा होए ई मेनली रिक्रूटमेंट करे उल्फार कारण रिक्रूटमेंट करे और तार कारण मानू को बहुत प्रलोभन दीप लाए ये सब एक्टिविटीज़ भी कराए किंतु हमें इंडिपेंडेंट फैक्ट्स हमारा तो नासिल है कि एक्चुअली
ইলোরা কোন জেগাৰ হয় আৰু ৱেডাৰ দে আৰ একচুৱেলি ইনভল্ভড অৰ নট। দীপাংকৰ গগৈ আৰু এটা বস্তু কৈছিলে কি ইলোৰা আমি উলফাত লৈ যাব বিচাৰি আছিলোঁ, কিন্তু চিন্স ইণ্ডিপেণ্ডেণ্ট আমাৰ হাতত ফেক্ট নাছিলে এইকাৰণে আমি তাকে এৰেষ্ট কৰা নাই। কিন্তু ই ভাইটেল ইনফৰ্মেশ্যন বেষ্ট কৰি পেলাই আমি যিমান আমাৰ বাইকৰ ডেটা আছিলে, চি চি টিভি ফুটেজ আছিলে, আমি যোৱা পৰহি ৰাতি এটা মিটিং কৰিলোঁ সব OCICs কো মাতি পেলাই, যিমান চি চি টিভি আছিলে, যিমান টেকনিকেল ইনপুট আছিলে, যিমান আমি এটা ফুটেজ পাইছিলোঁ বহুত ধুনীয়া ফুটেজ, যাতে মানুহ গৈ পেলাই কিছুমান এটা দোকানত গ্লাছ কিনিছিলে বাইক ৰাইডাৰ, তো তাতে চেহেৰা বি মোৰ অৰ লেছ ক্লিয়াৰ আছিলে। যেতিয়া আমি ই দেখালোঁ তাৰপিছত আমাৰ সব OCICs কো বাইক ভেৰিফিকেশ্যনৰ কাৰণে কোৱা হ'ল। আৰু আমি এটা চি চি টিভি ফুটেজত এটা বস্তু পালোঁ কি যে বাইক আছিলে তাৰ তিনিটা ডিষ্টিংক্ট ফিচাৰ আছিলে। এটা আছিলে যে আমি বিশ্বকর্মা পূজা টাইমত যে মালা পিন্ধাও বাইকক, মালা ইনটেক্ট আছিলে, সিট যে আছিলে সিট মাজৰ পৰা অলপ ফটা আছিলে, আর পিছ পালে যে হেন্ডেল ডাল থাকে ই রিভার্স কৰি পেলাই উল্টা আছিলে। তো আমি কলো কি তিনটা বস্তু আমাক ডিস্টিংক্ট ফিচার্স আছে বাইকত, ই তো ফার্স্ট আইডেন্টিফাই কৰিব লাগে। যেতিয়া আমার আইসি বন্দরসলিয়া কালি গৈ পেলায় ই বাইক তো বিরাজ কোসারীৰ জেঠায়ক লৰাৰ হয়, তো যার তাতে গৈ পেলাই খুদপুজ করলে অলরেডি আগত একবার ভেরিফিকেশন করা হয়েছিলে, কিন্তু তেতিয়া আমি ইমান ফ্যাক্টস পোৱা নাছিলোঁ। যেতিয়া কালি একবার ভেরিফিকেশন করা হল তো আমি মোর অর লেস শিওর হলো কি ই বাইক আছে, তিনটা ফিচার মিলিছে। তারপর যেতিয়া আমি ওনার কো খুদিলো কি ই বাইক তো আপনার আরো কোনবা ইউজ করে নাকি, তেতিয়া ই নাম কলে বিরাজ কোসারী, ই তো ইউজ করে। যেতিয়া বিরাজ কোসারী কো কালি থানাত আনি পেলাই ইন্টারোগেশন করা হল, ই নিজর ক্রাইম কনফেস করিলে, কেনকা কি কি করিলে এবি স্বীকার করিলে আর আমাক জনাইছে। আর যে পিলিয়ন রাইডার আসিলে তাকে বি কলে কি অচ্যুত গগৈ হয়। যেতে আমি অচ্যুত গগৈ মোবাইল নম্বর লই পেলায় দেখিলু তার লোকেশন জনায়ত আইছিলে, আমি তার লোকেশন জনায়ত আইছিলে, আমি ডিব্রুগড় পুলিশ হেল্প আর ধেমাজি পুলিশ হেল্পর তাকে মৰাণত কালি সন্ধিয়া পাঁচটা ছয়টামান বজাত ধৰিলোঁ। কালি ৰাতি যেতিয়া খুদপুচ কৰা হ'ল তো ই কেনেকুৱা কি কৰিলে ই মডাছ অপাৰেণ্টি আমাক জনাইছে। দুটাৰ ই হেণ্ডলাৰ যে আছে উলফাৰ পৰা এক্টিভ কাৰ্ডাৰ আছে, কনক গগৈ এলিয়াছ অভিজিৎ গগৈ এলিয়াছ আইচেং অসম অম্বিকাপুৰ চদিয়াৰ হয়, এইটো ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল আৰু ফেচবুক মেছেঞ্জাৰ। ইলেভেন্থ আৰু টুৱেলভ ই দুটা গৈ পেলাই ৰেকি কৰিলে কি কোন জেগাত গ্ৰেনেড ফুটাবলৈ ঠিক হ'ব। ৰেকি হ'ল আমাৰ 41 চাব এৰিয়া, তাৰপিছত গ'ল চি আৰ পি এফ কেম্প, আৰু তাৰ আগত আছে এয়াৰফৰ্চৰ ষ্টেচন, তাৰ আগত আছে পেৰাৰ বেছ আছে। তো ই 41 চাব এৰিয়া ই চুজ কৰিলে কিয়কি চি আৰ পি এফ কেম্পৰ আগত যে ৰোড আছে ইটো আণ্ডাৰ কনষ্ট্ৰাকশ্যন আৰু ভাল নাই, আর এয়ারফোর্সর আগত যে আছে তার আগত ই তো অলপ বেশি আইসোলেটেড হয়ে যায় আর তারপর পলওয়া তো ইমান সহজ না হয়, এই কারণে এয়ারফোর্স বেস সি আর পি এফ ক্যাম্প আর পেরা বেস তো ই বাদ দিলে আর 41 সব এরিয়া সিলেক্ট করলে। তারপর আইসেং অসম টেলিগ্রাম চ্যানেল থ্রু দি একটা ভিডিও কল করলে তাকে, তারপর ফার্স্ট লাইভ লোকেশন ললে ভিডিও কল করলে আর তাকে কলে কি টিওক ওসরত এটা ইলেকট্রিক সাবস্টেশন আছে, তার ওসরত আপনি বস্তু তো পাব। ই বিরাজ কোসারী আর অচ্যুত গগৈ দুটাই 14 ডিসেম্বর কই 12টামান বজাত ঘর 11টামান বজাত ঘরপরা উলাইছে। উলাই পেলাই তেতিয়া অচ্যুত গগৈ তোরা জানত এটা ওয়ার্কশপ আছে গাড়ি ঠিক করা ওয়ার্কশপ, তারপর বিরাজ কোসারী তাকে পিক আপ করলে অজন্তা বাইপাস হয়ে পেলায় টিওকত গল। টিওকত পুরা অডিও কল ভিডিও কলত কোঅর্ডিনেট করে পেলায় ই গ্রেনেড তো ললে। গ্রেনেড লওয়ার পিছত দুটা সেলেঙ্গাট রাস্তা হয়ে পেলায় মরিয়নি গল, মরিয়নি তাতে একটা জায়গা খানা খাইছে, খানা খাওয়ার পিছত ভায়া টিটাবোর রোড বিরাজ কোসারীর এটা রিলেটিভ ঘর থাকিলে সন্ধ্যা লোকে 4টা বজা লোকে তাতে সাহা খালে আর তারপর 5টা বজাত উলাইছে। 5টা বজাত উলাই পেলায় ডাইরেক্টলি আমার গোরালি রোড হয়ে পেলায় সিনেমারা তিনিয়ালি হয়ে পেলায় সদর গেট হয়ে পেলায় যে মজগাঁও রাস্তা আছে লিচুবাড়ির পৰা তাতে আহিলে। আই পেলাই ফার্স্ট টাইম গ্রেনেড ফুটাবলে অ্যাটেম্প্ট করলে, কিন্তু যেতিয়া 41 সাব এরিয়ার ওসর গাড়ি তার বাইক আহি পালে তারপর একটা ফোর হুইলার আই আসে, এই কারণে ই তো
আইডিয়া তো ড্রপ করে দিলে। আগত গৈ পেলাই যেতিয়া নোৱালি ব্ৰিজ পায়, অভাৰব্ৰিজ যেতিয়া পায়, তেতিয়া আমাৰ পুলিচৰ নাকা আছিলে। তো তাৰ ফ্ৰণ্টত যিমান গাড়ী গৈ আছিলে চব গাড়ী আমাৰ নাকা পাৰ্টি ৰুকাই আছিলে। সেইকাৰণে পটককৈ তাতে এটা বিল্ডিং আছে তাৰ মুখত ৰুকাই দিলে। ৰুকোৱাৰ পিছত ই অলপ নাকা কেনেকুৱা আছে কি হোৱা নাই ই চব চাবৰ কাৰণে গ'ল। তাতে এটা দোকান আছে তাৰ পৰা পানী বটল কিনিলে, মদৰ দোকান আছে তাৰ পৰা মদ কিনিলে। আকৌ ঘূৰি পেলাই লিচুবাড়ী চাৰিআলি হৈ পেলাই মজগাঁৱত এটা দোকান আছে, গ্ৰ'চৰি শ্বপ, স্মল গ্ৰ'চৰি শ্বপ, তাতে গ্লাছ কিনিলে, চিগাৰেট কিনিলে। আৰু তাৰ দোকানৰ বাহিৰত গৈ পেলাই মদ খালে। মদ খোৱাৰ পিছত আকৌ ছেকেণ্ড টাইম এটেম্প্ট লৈছিলে। আৰু এটেম্প্ট কৰাৰ পিছত 41 এছ এৰিয়াত গ্ৰেনেড ফুটালে। তাৰপিছত ক্লাব ৰোড হৈ গৈ পেলাই, ক্লাব ৰোড হৈ পেলাই চিনেমাৰা তিনিআলি হৈ পেলাই তিতাবৰত ফাৰ্ষ্ট অচ্যুত গগৈক নিজৰ ঘৰত নমাই দিলে। তাতে চাহা খাই পেলাই বিৰাজ যাৰ দোকান আছে, যাৰ চৰি বাইক আছে, ই এম বাজাৰত কাম কৰে তিতাবৰত, তো তাকে বাইক দিলে। আৰু তাৰপিছত দুটা একেলগে গুচি গ'ল ঘৰত। আৰু আমি তাৰ ফোন ডেটা আমি এতিয়া এনালিচিছ কৰিছোঁ, কালি ধৰা হৈছে, তো বেছি টাইম পোৱা নাই। আৰু এনালিচিছৰ পিছত বহুত কিবা বস্তু আমি ভাবিছোঁ কি ওলাব পাৰে, কি গ্ৰেনেডটো কোন ডেলিভাৰ কৰিলে, আৰু আৰু কিছুমান এক্সট্ৰা এক্সপ্ল'জিভ আছে নাই, এই চব বস্তু আমি তাৰ পৰা ওলাবলৈ চেষ্টা কৰিম। দুটা একিউজড অচ্যুত গগৈ, বিৰাজ কছাৰী। বিৰাজ কছাৰীৰ ঘৰ আছে কাছুঘাট বন্দৰচালী আউটপোষ্ট অন্দৰ, আৰু অচ্যুত গগৈ ৰঙাজানৰ হয়, আমাৰ তিতাবৰ থানা আণ্ডাৰত এৰিয়া আছে, গোৰালিতি। এই দুটাৰ আমাৰ আজি প্ৰডাকশ্যন হ'ব, আৰু তাৰপিছত আমি ৰিমাণ্ডত আনিম আৰু খুদপোষ অভ্যাস থাকিব। বিৰাজ কছাৰী কাছুঘাট বন্দৰচালী আউটপোষ্ট, ই ইয়াৰ দুটা ইনক্লিনেশ্যন আছে, ষ্ট্ৰং ইনক্লিনেশ্যন আছে আলফা যোৱা, আৰু আলফাত ই জইন কৰিবলৈ আছিলে আফটাৰ বিহু। ইয়াৰ কাৰণে আইচেং অসম বিৰাজ কছাৰীক 5000 ৰুপিজ বি ট্ৰান্সফাৰ কৰিছে তাৰ ইউনিয়ন বেংক অফ ইণ্ডিয়াত একাউণ্টত। ই আমি কালি ৰিভিল কৰিছে, আজি আমি ইণ্ডিপেণ্ডেণ্টলি তাৰ তাতেতো ভেৰিফাই কৰিম। আৰু বিহুৰ পিছত উলফাত যোৱাৰ কাহিনী আছিলে। এতিয়া উলফাৰ মডাছ অপেণ্ডিত আছে, যেতিয়া কোনোবা আমাৰ ল'ৰা ছোৱালী কেতিয়া যেতিয়া শ্ব' কৰে ফেচবুক ফেচবুক স্পেচিয়েলি ফেচবুকত কি মই উলফাত যাব বিচাৰিছোঁ, উলফাত জইন কৰিব বিচাৰিছোঁ, তো তাৰ পৰা ফাৰ্ষ্ট ই বিচাৰে কি ঠিক আছে আপুনি উলফাত কিবা কৰিলেহি আহিব পাৰিব। তো এনেকুৱাত ই চব ল'ৰাবিলাকক এটা টাস্ক দিয়া যায়, যেতিয়া টাস্ক পাৰফৰ্ম কৰে কিছুমান পইচা ট্ৰান্সফাৰ কৰে। আৰু এটা এছ্যুৰেঞ্চ দিছিলে কি আপুনি যেতিয়া আহিব যিমান পইচা লাগে সেইটো আমি দিম। দুইজন আফটাৰ বিহু যোৱা কথা আছিলে। গ্ৰেনেড এতিয়া ই কৈ আছে কি টিঅ'কৰ পৰা আমি চব ষ্টেচনৰ ওচৰত আছিলে তাৰ পৰা লৈছোঁ, কিন্তু তাতে কোনোবা না কোনোবা থাকিব লাগে, এইটো আমি আমাৰ তদন্ত অব্যাহত আছে, এইটো আমি ওলাব। কনক গগৈ, এলিয়াস অভিজিত গগৈ, আইচেং অসম, এক্টিভ কাৰ্ডৰ হয় উলফাৰ, ই ভিডিঅ' কলত দেখাইছে কি ই জেগাত আছে। ই দুজন ল'ৰাৰ লাইভ লোকেশ্যন লৈ লৈছে কি যেতিয়া কোনো ফাঁকি দিব নোৱাৰে। চৰি, CRPF কেম্প চালে, তাৰ আগত এয়াৰফৰ্চ ষ্টেচন আছে, তাৰ আগত আমাৰ পেৰাৰ এষ্টাব্লিছমেণ্ট আছে, চাৰিটা চাইছে। ই ৰোড বেয়া হোৱাৰ কাৰণে তাতে যোৱা নাই। দীপাংকৰ গগৈ ডিউৰিং এক্সামিনেশ্যন, আমি যেতিয়া এক্সামিনেশ্যন কৰি আছিলোঁ ই তাতেতো ৰিভিল কৰিলে, ই তাতে পাইছে আইচেং অসমৰ লগত, আইচেং অসমৰ কাৰণে কাম কৰে, ডাইৰেক্টলি তাৰ লিংক ই আইচেং অসমৰ লগত, ই তাতেতো দিছে আমাক। নাই, ই কি কৰে টেলিগ্ৰামত কল লগাই দিয়ে যোৱাৰ আগত, ই কল অনলাইন থাকে, যেতিয়াই গ্ৰেনেড ফুটিব কিবা বিস্ফোৰণ হ'ব ডাঙৰ শব্দ হ'ব তেতিয়াই গম পাই যায় একজেক্ট টাইমটো, তেতিয়া জনাব পাৰে কি ইটো হৈ গ'ল কাম। ইয়াৰ পৰা কোনো কল কৰাৰ দৰকাৰ নাই, তাৰ মোবাইল অনেই থাকে। চাওঁ ই কি হয়, যেতিয়া কোনোবা ল'ৰাৰ ইনক্লিনেশ্যন থাকে ছ'চিয়েল মিডিয়াত যেনেকুৱা ই দিয়ে পোষ্ট দি দিয়ে মই উলফাত যাব বিচাৰিছোঁ, ইয়াৰ উলফাত যাম, উলফা ভাল, তেতিয়া লগে লগে তাৰ পৰা মেছেজ আহিবলৈ ষ্টাৰ্ট হয়। আৰু যে বিৰাজ কছাৰী আমাক কালি কৈছে কি মই ষ্ট্ৰেছত আছিলোঁ ডিচেম্বৰত কিবা ফেমিলি ইছ্যু লৈ পেলাই,
তো মই একবাৰ কণ্টেক্ট কৰিলোঁ, তাৰপিছত মোৰ ওচৰত ফোন কল আহিলে, ভিডিঅ' কল আহিলে, আৰু তাকে প্ৰেছাৰ দিয়া গ'ল কি যেতিয়া আপুনি এই কাম নকৰে তো আপোনাৰ ফেমিলিটো নাইকিয়া হৈ যাব, তাকে ইমান প্ৰেছাৰ দিয়া হৈছে। তো ই ক'লে কি মোৰ কোনো ই থকা নাই আৰু কোনো স্কোপ থকা নাই। নাই, দুটা ল'ৰা এতিয়া ভাড়া গাড়ী চলায়, একজন বিৰাজ কছাৰী স্কুলৰ এটা গাড়ী চলায়, তাৰপিছত নিজৰ এপে চেপে চলায়, নিজৰ নাই ভাড়াত চলায়। আৰু অচ্যুত গগৈ যে আছে ডাঙৰ গাড়ী এল পি ট্ৰেক ট্ৰেকবিলাক চলায়, ইয়াৰ পৰা পাঁচ এঘাৰজন আহি চনাই গৈ থাকে। ই বিৰাজ কছাৰী একবাৰ ছ'চিয়েল মিডিয়াত ফেচবুকত কিছুমান উল্ফা কাৰ্ডৰ কিছুমান পেজ চলায়, মই নাম আপোনাক পিছত শ্বেয়াৰ কৰিম। যেতিয়া কোনোবা ডিষ্ট্ৰেছত থাকে, কোনোবা ফেচবুকত চাৰ্চ কৰে উল্ফা, আই ৱান্ট টু জইন উল্ফা, ইয়াৰ মই উল্ফাত যাব বিচাৰোঁ, তো পেজ আহি যায়, পপ আপ আহি যায়। আৰু পেজ আহিলে পেজত এটা মেছেজ দিলে, তাৰপিছত তাৰ পৰা কল আহিবলৈ ষ্টাৰ্ট হয়। আৰু কমিউনিকেশ্যন হোৱাৰ পিছত যেতিয়া নকৰে, কোনোবা যাব নিবিচাৰে, তেতিয়া প্ৰেছাৰ দিবলৈ ষ্টাৰ্ট কৰে, প্ৰলোভন দিয়ে, প্ৰেছাৰ দিয়ে। আৰু এনেকুৱা ইউজুৱেলি কণ্টেক্ট হয়, তাৰপিছত টেলিগ্ৰাম চেনেলত, মেইনলি এনক্ৰিপ্টেড এণ্ড টু এণ্ড এনক্ৰিপশ্যন আছে, টেলিগ্ৰাম চেনেলত কথা পাতে। তাতে আমি বহুত কোডেড লেংগুৱেজত মেছেজ পাইছোঁ, কিছুমান বস্তু ডেলিভাৰী হৈছে, ই কৰিব লাগে, এনেকুৱা কৰিব লাগে। এতিয়া আমি ইণ্ডিপেণ্ডেণ্টলি ভেৰিফাই কৰিবলৈ চেষ্টা কৰি আছোঁ কি কি আছে আৰু কিবা এনেকুৱা বস্তু আছে নেকি। তো টাইম লাগিব, কিন্তু আমাৰ তদন্ত অব্যাহত আছে। মূল কল্পনা আপুনি আইচেং অসমৰ ক'ব লাগিব, আৰু ই চব এজ এ লিংক মেন, এজ এ এক্টিভ কাৰ্ডৰ হিচাপে কাম কৰিছে। আৰু কিছুমান মানুহ ইনভল্ভ থাকিব পাৰে, তাৰ কাৰণে আমাৰ ইনভেষ্টিগেশ্যন যেনেকৈ আগবাঢ়ি থাকিব, আমি আপোনাক আপডেট কৰিম। ক'ব পাৰে গ্ৰেনেড দলিয়াইছে, ৰাখিব নোৱাৰে, বাইকৰ পৰা দলিয়াইছে, নাই ইঞ্জৰি কোনো হোৱা নাই, ফৰ্চুনেটলি ইঞ্জৰি একো হোৱা নাই। আৰ্মী লুকোৱা নাই, মই যেতিয়া ফাৰ্ষ্ট টাইম সংবাদ মাধ্যমৰ পৰা মই খবৰ পালোঁ কি এনেকুৱা কিবা ডাঙৰ এক্সপ্ল'জন শব্দ হৈছে, তাৰপিছত আমাৰ ফাৰ্ষ্ট আমাৰ এটেম্প্ট থাকে কি কোন জেগাত হৈছে, পেৰিফেৰী এৰিয়াত আমি চব অ' চি আই চি গৈ পেলাই চালে। তাৰপিছত যেতিয়া মই আৰ্মীক এপ্ৰ'চ কৰিলোঁ, ইনফেক্ট আৰ্মীৰ পৰাই ফোন আহিলে, তেতিয়া মই সুধিলোঁ কি কি কিবা হৈছে নেকি, তো দে ৱাৰ অলছ' নট শ্বৰ কি কি হৈছে, কিন্তু দে ৱাৰ দে এইটো শব্দটো এইবি শুনিছে। তাৰপিছত আমি জইণ্টলি যেতিয়া গৈ পেলাই স্পটটো চাইছোঁ, ডেট ৱাজ ক্লিয়াৰ কি চাম কাইণ্ড অফ এক্সপ্ল'জন হেড টেকেন প্লেচ। আৰু এইটো একচুৱেল গ্ৰেনেড হয় নে আই ডি হয়, এইটো পিছত আমাৰ যেতিয়া ফৰেনচিক টীম আহি পেলাই পি অ' এনালাইচিছ কৰিলে, তাৰপিছত এইটো ক্লিয়াৰ হ'ল। পিঅ'ক ইলেক্ট্ৰিক ছাবষ্টেচন কৈ আছে, কিন্তু আমি কোনো হিয়াৰ চে মানে যেনেকুৱা কয়, তো ইণ্ডিপেণ্ডেণ্টলি আমি ভেৰিফাই কৰিব বিচাৰোঁ। তাৰ ইণ্টাৰগেশ্যনত কৈছে কি ইলেক্ট্ৰিক ছাবষ্টেচনৰ ওচৰত এক জেগাত থৈ গৈছিলে, নাই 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 ই নিজে গৈ পেলাই লৈছে মানে ইলেক্ট্ৰিক, ই কৈছে ইয়াৰ ষ্টেটমেণ্ট মতে কি গৈ পেলাই ইলেক্ট্ৰিক ছাৰ্ভিচ ষ্টেচনৰ ওচৰত থৈ গৈছিলে কোনোবা, তাৰ পৰাই কালেক্ট কৰিলে। হেণ্ড টু হেণ্ড লোৱা নাই, হেণ্ড আজি ইটো ই ব্ৰেণ্ড অৰ্গেনাইজেশ্যনৰ এটা মডাছ অপাৰেণ্ডি আছে, যেতিয়া এ বি কো জানে আৰু বি চি কো জানে, তো এ চি কো নাজানিব, ইটো মেইনটেইন কৰে, চেইনটো মেইনটেইন কৰে। হাঁ, আৰু এটা ইণ্টাৰেষ্টিং বস্তু মই পাহৰিলোঁ, যেতিয়া ই গ্ৰেনেড লৈ আহি পেলাই বিৰাজ কছাৰীৰ আলহীৰ ঘৰত থাকিলে, তাৰপিছত তাকে সন্ধিয়া চাৰিটামান বজাত ইয়াত তিনিটামান বজাত এটা বান্দৰচলীয়া চাহ বাগান আছে, তাতে যাবলৈ ক'লে, তাতে আইচেং অসম ভিডিঅ' কল কৰিলে, অ' গ্ৰেনেডটো কেনেকুৱা ফুটাব লাগে, কোন পাৰ্টছ এৰাব লাগে, কেনেকুৱা ফুটাব লাগে, দহ মিনিটৰ ভিডিঅ' ট্ৰেইনিং দিছে।
ગ્રેનેડ ફૂટવા બહુ ઇઝી હોય, ઓનલી સેફ્ટી પિન, સેફ્ટી પિન તાની પલાઈ પલાઈ દુલાઈ દિલા હલ. તો 10 મિનિટ તો ટ્રેનિંગ દીસે ઓર ટેલિગ્રામ હોતી તો વિડિયો ચેટ થ્રુ ટ્રેનિંગ હોય. સર ઇતની તકે બુદે સર ઇલેક્ટ્રોનિક વિઝન બુદે કે નહીં આસા સકે આપકો સર? અમાર કિસમાન વસ્તુ બહુત એન્ક્રિપ્ટેડ થાકે જેનકો વોટ્સએપ ચેટ આસે ટેલિગ્રામ ચેટ આસે, કિંતુ અમાર હાતો ઈ ઓલરેડી અમાર કન્ફેસ કરીસે સબ એક્સેપ્ટ કરીસે જનાઈસે. और इंडिपेंडेंटली भी हमारे लगो बहुत टेक्निकल डेटा आसे, हमारे हाथों सीसीटीवी फुटेज आसे जाते हमें बाइक देखा पाऊँ, दो जन लोरा देखा पाऊँ. तार जो ई दिन पिंदी सिले बाइक राइडर एटा ग्रे जैकेट ब्राउन कलर पैंट और इको सैंडल पहनी सिले. पीस पाले जो बोई आसिले ई मरून कलर और पुल ओवर जैकेट हो, और बाइक राइडर एटा ग्रे जैकेट ब्राउन कलर पैंट और इको सैंडल पहनी सिले. पीस पाले जो बोई आसिले ई मरून कलर और पुल ओवर जैकेट हो, और ब्लैक कलर कार्गो पैंट और क्रॉक्स ग्रे कलर विद व्हाइट सोल. ई तो हमी काली तार घर पर सीज करीसु, दूटा हेलमेट सीज करीसु. बाइक और फुटेज हमी पाइसिलु, बाइक ऑलरेडी आइडेंटिफाई होइसिले. बाइक और फोटो नंबर तो हमी एनहांस करी प्लाय उलाबो नवारिलु, ई कारण हमार एटा बहुत डांगोर 5000 बाइक्स वेरिफिकेशन करा तो इजी ना होय, ई कारण अलग टाइम लागिले. অলরেডি 5000 ট্রান্সফার করেছিল, আর 5000 তো যাওয়ার কারণে কি ইয়ারপা দিমাপুর যাব, দিমাপুর ওর অমুক বাসত বহিব, তারপিছত তার আগত ই লই যাব. এতিয়ালৈকে এনেকুৱা কোনো হিন্ট আমাক দিয়া নাই, কিন্তু সিন্স ইনভেস্টিগেশন বহুত প্রিলিমিনারি স্টেজত আছে, আমি আৰু এটো ওলাব চেষ্টা কৰিম কি কি আছে. আইচিং অসম নাই, তাৰ কোনোবা লিংক মেন আহি পেলাই লৈ যাব. ডিমাপুৰৰ এটা বাছত বহিবলৈ কৈছিলে, তাৰ আগত কোন জেগাত বাছ যায় এইটো এতিয়ালৈকে আমি খোদা নাই, তেতিয়া ৰিপৰ্ট বি নহয় এই বস্তুটো. ই নাকা চেকিঙৰ কাৰণে মই ভাবো কি আমাৰ বহুত ডাঙৰ ঘটনা হোৱাকে বাচিলে, কি মাৰৱাড়ী পট্টি ইনচিডেণ্টৰ কাৰণে আমি নাকা চেকিঙটো বহুত বেছি বঢ়াই দিছিলোঁ, আৰু ই যেতিয়া নাকা চেকিং দেখিলে তেতিয়াই ৰুকিছে. ইনপুট এনে স্পেচিফিক ইনপুট নাছিলে কি এনেকুৱা কিবা হ'ব পাৰে, কিন্তু আপাৰ আসামৰ ইনপুট আছিলে কি আপাৰ আসামত কিবা গ্ৰেনেড ট্ৰান্সপৰ্টেশ্যন হৈছে, বাট স্পেচিফিক ইনপুট কি ইদিনা ই জেগাত এনেকুৱা হ'ব ইয়া জোৰাটোত হ'ব পাৰে এনেকুৱা ইনপুট নাছিল. হয় হা এনেকুৱা ইনপুট আছে. একটিভলি ইনভলভ আছে, আনফৰ্চুনেটলি আমি ইণ্ডিপেণ্ডেণ্টলি এতিয়া ভেৰিফাই কৰিব নোৱাৰোঁ. ইয়াতকৈ সম্পৰ্ক থাকিব পাৰে, এতিয়া আমি জাষ্ট কালি যিমান আমি খুদিলোঁ টাইমটো এতিয়া কাম পোৱা গ'ল, তাৰপিছত আপডেট থাকিলে আপোনাক জনাম. আৰু ই কৈছে কি দুজন ল'ৰা আছে, তাকে মই পঠাই আছোঁ, আৰু ইটো কাম কৰিব. জোৰাটোত এক্টিভ আলফা কাৰ্ডৰ এইজনটো আমাৰ হাতত আছে, যে 2020 গৈছিলে আমাৰ নিমাটি এৰিয়া হয়, আৰু একজন মিছিং হৈছিলে তেতিয়া, কিন্তু এতিয়ালৈকে আমি 100% শ্বৰ ক'ব নোৱাৰোঁ কি এইটো আলফা জইন কৰিলে নাই.